ভিডিওটো বনাব দিছিলে নয়নিলিম নয়নিলিম ছাৰৰ কিছুমান নয়নিলিম ছাৰো আছিলে আৰু তেখেতৰ লগত টিমো আছিলে তেখেতৰ টিমৰ মানুহে মোক সেই ভিডিঅ'টো বনাই মেলি মই তেখেতলোকক তেওঁলোকক মই সেই ভিডিঅ'টো শ্বেয়াৰ কৰিছিলোঁ হোৱাটছএপত নয়নদা এইবাৰ আপুনি ফচি গ'ল এইবাৰ আপুনি ফচি গ'ল এইবাৰ আপুনি ছাকচেছ হ'ব নোৱাৰিলে এগৰাকী সৰু ছোৱালীক নিজৰ এটা গান ৰিলিজ কৰাৰ কাৰণে নিজৰ এখন এলবাম প্ৰমোট কৰাৰ কাৰণে এগৰাকী সৰু ছোৱালীক হাথিয়াৰ বনাই পিনে লিখি পিনে আপুনি ভিডিঅ' বনাব যদি দিছিলে সেই কথা এগৰাকী ছোৱালীয়ে ৰাইজক আকৌ ফাদিল কৰি দিলে ছোৱালীজনী নিজে আপোনাৰ ষ্টুডিঅ'ত আহি পিনে ক'লে যে নয়নদাই কোনে নয়নদাই এই নয়নদা এই নয়নদাই মোক আপোনাৰ লিখি দিছিলে এটা এটা শব্দ লিখি দিছিলে এটা এটা লাইন মই কেনেকৈ কেমেৰাৰ সন্মুখত বা মোবাইলৰ সন্মুখত ক'ব লাগে আৰু কিয় লিখি দিছিলে কাৰণ তেওঁৰ এখন 16 ডিচেম্বৰত শ্বৰ্ট ফিল্ম আহি আছে শ্বৰ্ট ফিল্মৰ টিজাৰ আহি আছে তাৰ পাব্লিচিটিৰ কাৰণে সেয়া তাৰপিছত ভিডিঅ'টো মোক আচলতে নয়ন ছাৰ নয়নিলিম ছাৰে মোক কৰিব দিছিলে যোনটো মানে যিটো ভিডিঅ' বৰ্তমান ভাইৰেল হৈ আছে সেই ভিডিঅ'টো তুমি নিজে কৰা নাই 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 সেইটো মই নিজে একচুৱেলি মই কৰা নাই কাৰণ মোৰ নিজৰ হেৰিটি কৰা নাই মোক নয়ন ছাৰে এটা স্ক্ৰিপ্ট দিছিলে তেখেতৰ আৰু কিছুমান টীম আছিলে তেখেতৰ লগত মোক এটা স্ক্ৰিপ্ট দিছিলে যে এনেকৈ এনেকৈ কৰ মই তেখেতৰ মতে আৰু তেখেতক মই যিহেতুকে ৰেচপেক্ট কৰোঁ আৰু সেইমতে মই তেখেতৰ কাৰণে মই সেইখিনি কৰিলোঁ কিন্তু মই ইমান এটা কণ্ট্ৰভাৰ্চি হ'ব বুলি মই ভবাই নাছিলোঁ মই ৰাতিপুৱাও সেইদিনাখন দেখিলোঁ মই ভিডিঅ'টো মোক চবে লিংকবোৰ শ্বেয়াৰ কৰি আছে কিন্তু দেখিবলৈ পোৱা যায় যে সামাজিক মাধ্যমত আপোনাৰ বন্ধুখন ওলোৱাৰ পাছতো বিভিন্ন ধৰণৰ চৰ্চা চলিছিল যে নয়ন নিলিমে নিজৰ প্ৰজেক্ট অহাৰ পূৰ্বে এনেকুৱা ধৰণৰ পাব্লিচিটি ষ্টাণ্টৰ সহায় লয় আৰু এইটো এটা পাব্লিচিটি ষ্টাণ্টেই আছিল যিটো কুইনে ক'ব বিচাৰিছে কিন্তু আপুনি ক'বলৈ বিচৰা নাই বুজা নাই মানে এই যিটো ভিডিঅ'টো ভাইৰেল হ'ল মানে প্ৰত্যক্ষ বা পৰোক্ষভাৱে ভিডিঅ'টোত আপুনি জড়িত বুলি মানে সামাজিক মাধ্যমত তলত দেখিবলৈ পোৱা গৈছে বিভিন্ন ধৰণৰ কমেণ্টছ আহিছে আৰু কুইনে যিহেতু এতিয়া এন বি নিউজৰ সন্মুখত স্পষ্টভাৱে কৈছে যে এটা স্ক্ৰিপ্টেড ভিডিঅ' মই জাষ্ট আপলোড কৰিছিলোঁ তাৰ পাছত আপুনি কি বুলি ক'ব সঁচাকৈ এইটো পাব্লিচিটি ষ্টাণ্টেই আছিলে নে আপুনি ইয়াৰ সৈতে জড়িত মই কৈছোঁ কি 16 তাৰিখে 16 তাৰিখত আহক 16 তাৰিখ বহুতে প্ৰথমতে ছোৱালীজনীৰ ফাৰ্ষ্ট ভিডিঅ'টো চাই পিনে সঁচা বুলিয়েই ভাবিছিলে কাৰণ যিহেতু আপোনাৰ নয়নিলিমে চামন্দিকাৰ পৰা ঢকা গাইছিলে গতিকে হয়তো এইজনে কি ছোৱালীকো তেওঁ প্ৰেমৰ কিবা বান্ধোন বান্ধিব খুজিছে হয়তো এজনী ছোৱালীকো তেওঁ পটাব বিচাৰিছিলে বা হয়তো এজনী ছোৱালীৰ লগতো তেওঁৰ কিবা সম্বন্ধ আছিলে যে প্ৰায় 1.5 বছৰ আগতে আচলতে 2 বছৰৰ পৰা হ'ল তেখেতক এটা মিউজিকেল ফিল্মৰ শ্বুটিঙত লগ পাইছিলোঁ তেখেতৰ লগত একেলগে কাম কৰিছিলোঁ আৰু তেখেতৰ যোনখন বন্ধু মুভি সেই মুভি প্ৰমোশ্যনতো মই তেখেতৰ লগতে আছিলোঁ আমাৰ মাজত আচলতে এটা ভাল বন্ডিং হৈছিলে ভাবিছিলোঁ আমাৰ ৰিলেশ্যনটো আগুৱাই গ'ল হয় কিন্তু নহ'ল নহয় আপুনি কমেণ্টছবোৰ চাওক ছোৱালীজনীৰ ভিডিঅ'টো চোৱাৰ পিছত মানুহ কিমান আৱেগিক হৈ গৈছে আপোনাৰ মই কেইটামান কমেণ্টছ পঢ়াই আছোঁ এজনে লিখিছে ছোৱালীজনী আজি কেইদিনমানৰ পৰা ভালকৈ খোৱা বোৱা কৰিব পৰা নাই বুলি শুনি মোৰ বহুত দুখ লাগিছে নিজৰ বাপেকৰ বয়সৰ কাৰোবাও যে কোনোবাই ইমান ভাল পাব পাৰে মই ভবাই নাছিলোঁ কেতিয়াও তাৰমানে ইমান ছিৰিয়াছলি ল'লে যে কিছুমানে যে সঁচাকৈ নয়ন নিলিমৰ সেই ছোৱালীজনীৰ লগত আপোনাৰ প্ৰেম থকা বুলি ভাবিছিলে অফক'ৰ্ছ ভাবিবই তাই যি যে ভিডিঅ'টো বনাইছে যিমান একদম ইমোশ্যনেল হৈ পিনে যে নয়ন নিলিমৰ মাকে ছোৱালী চাই আছে কিন্তু নয়ন নিলিমৰ লগত মোৰ আপোনাৰ সম্পৰ্ক আছিলে আজি প্ৰায় 2 বছৰৰ পৰা এটা ভাল বণ্ডিং হৈ গৈছিলে গতিকে সেইখিনি কথা শুনি পিনে সকলো মানুহ সঁচা বুলি ভাবিবই আৰু ছ'চিয়েল মিডিয়াত আহি যেতিয়া ক'ব অফক'ৰ্ছ সঁচা হ'বই ইমানো সাহস কাৰণ নাই ৰাইট আপোনালোকে জানে বন্ধু চিনেমাখন পাব্লিচিটি কৰাৰ কাৰণে প্ৰমোট কৰাৰ কাৰণে তেওঁ কি কৰিছিলে শ্যামন্তিকাক লৈ আহিছিলে ষ্টুডিঅ'ত শ্যামন্তিকা আৰু তেখেতৰ যি প্ৰেম কাহিনী আছিলে এই প্ৰেম কাহিনী আকৌ এবাৰ ৰাইজৰ আগত দাঙি ধৰিছিলে নিউজ ষ্টুডিঅ'ৰ থ্ৰুৰে যাতে ৰাইজে আৱেগিক হৈ যাওক ৰাইজে দুখতে কান্দি পৰক
ৰাইজেও সেই সামন্তিকা আৰু নয়ন নীলিমৰ প্ৰেম কাহিনীৰ কিবা গুণ্ড সেই বন্ধু চিনেমাখন পাব বুলি ভাবি দৌৰি দৌৰি চাবলৈ গৈছিলে, যাৰ কাৰণে বন্ধু চিনেমা হিট, পুৰা হিট। আনকি বন্ধু চিনেমাখন ৰিলিজ পোৱাৰ আগে আগে যেতিয়া আপুনি স্ক্ৰীনিং কৰিছিলে, সেই স্ক্ৰীনিং কৰা কথাখিনিও তেওঁ সামন্তিকাক আপোনাৰ ফোন কৰি পিনে ৰেকৰ্ডিং কৰিছিলে, ৰেকৰ্ডিং কৰি পিনে সেই কল আপোনাৰ ভাইৰেল কৰি দিছিলে ছ'চিয়েল মিডিয়াত, নিউজ চেনেলবিলাকক আপোনাৰ হোৱাটছএপ কৰি কৰি দিছিলে যে অমুক তাৰিখে মোৰ চিনেমাখন স্ক্ৰীনিং হৈ আছে গণেশগুৰিৰ আপোনাৰ চিটি চেণ্টাৰত অমুক টাইমত, তুমি আহিবানে? আৰু ইমান ধুনীয়াকৈ, ইমান ইম'চনেলি, কাৰণ এক্টিংটো তেওঁলোকে জানেই, এক্টিং জানে ক'ত কেনেকুৱা কি এক্টিং কৰিব লাগে, ইমান ধুনীয়াকৈ আপোনাৰ কথাষাৰি কৈছে আৰু সামন্তিকাও ইমান ধুনীয়াকৈ ৰেছপঞ্চ দিছে, মানুহে মানে ভাবিবলৈ বাধ্য হৈ গৈছে যে এওঁলোকৰ হয়তো প্ৰেমটো আকৌ জোৰ খাব নেকি। হেল্ল' হয়, হেল্ল' হেল্ল', মই নয়ন নীলিমে কৈছো। হয় কওক। কালিলৈ ছবি প্ৰিমিয়াৰ পাতিছে গণেশগুৰি চিটি চেণ্টাৰ টিভিত, যদি সময় থাকে এবাৰ দেখা দিলে ভাল পাম। কাইলৈ প্ৰিমিয়াৰ নহয়? হয়, যাব পৰা হ'লে ভালে পালোহেঁতেন, কিন্তু মই একেবাৰে অসুস্থ হৈ আছো এইকেইদিন। সেইবাবে তেওঁ আকৌ ছেম পাব্লিচিটি স্থান এই 16 ডিচেম্বৰ তেখেতৰ যিখন আপোনাৰ এলবাম টিজাৰ ৰিলিজ হ'ল, চাওক আপোনালোকে স্ক্ৰীণত এই 16 ডিচেম্বৰত যিখন টিজাৰ ৰিলিজ হ'ল, এই টিজাৰটোৰ কাৰণেহে তেওঁ এগৰাকী সৰু ছোৱালীক জাষ্ট ইউজ কৰিছিলে পাব্লিচিটি ষ্টাণ্টৰ কাৰণে। চ' এই এলবামটো ৰিলিজ কৰাৰ কাৰণে নয়ন নীলিমৰ বিয়া 16 ডিচেম্বৰত হ'ব বুলি কৈ পিনে এগৰাকী ছোৱালীক নিজে লিখি দিছিলে স্ক্ৰিপ্টটো, যে এই স্ক্ৰিপ্টটো তুমি নিজৰ মোবাইলেৰে, নিজৰ ফেচবুক পেজত, নিজৰ ছ'চিয়েল মিডিয়া পেজত তুমি ৰেকৰ্ডিং কৰা আৰু তুমি এইটো এৰি দিয়া। চাওক কিমান বুৰ্বক বনাই আছে আপোনালোকক এওঁলোকৰ নিচিনা কিছুমান শিল্পীয়ে, কিমান মূৰ্খ বনাই আছে আপোনালোকক এওঁলোকৰ নিচিনা কিছুমান শিল্পীয়ে। চ' এওঁলোকক আপুনি বয়কট কৰিব কিনে কওক। আৰে নিজৰ চিনেমাই হওক বা শ্বৰ্ট ফিল্মেই হওক বা কিবা এলবামেই হওক, প্ৰমোট কোনে নকৰে, সকলোৱে প্ৰমোট কৰে, কিন্তু প্ৰমোট কৰাৰ এটা লিমিট আছে। জুবিনদাও প্ৰমোট কৰে, নিজৰ চিনেমা এখন বনালে গাঁৱে গাঁৱে যায়, কলেজে কলেজে যায় আৰু কিছুমান বিতৰ্কমূলক কথাও তেওঁ কয়, নোকোৱা নহয়, কিন্তু সেইবুলি কোনোবা এগৰাকী ছোৱালীক হাথিয়াৰ হিচাপে ইউজ নকৰে, তথাপি সেইবুলি ৰাইজক বুৰ্বক বনোৱাৰ চেষ্টা তেওঁলোকে নকৰে। যি ৰাইজ নহ'লে আপোনাৰ চিনেমা নচলিব, যি ৰাইজ নহ'লে আপোনাৰ এলবামখন নচলিব, সেই ৰাইজকে যদি আপোনালোকে বুৰ্বক বনায়, সেই ৰাইজকে যদি আপোনালোকে আৱেগিক কৰি পিনে, ফ'ৰ্চ কৰি পিনে টানি আনে, চাবৰ কাৰণে বাধ্য কৰায়, তেতিয়াহ'লেতো আপোনাৰ কাৰণে যিখিনি মৰম ৰাইজৰ ওচৰত আছে সেইখিনি অট'মেটিক গুচি যাব, ট'টেলি ফেইল হৈ যাব। কথাটো বুজক, মই এই ভিডিঅ'টোৰ জৰিয়তে নয়ন নীলিমক ব্লেম কৰিব খোজা নাই, জাষ্ট মই নয়ন নীলিমৰ চকুক মেল খুৱাব বিচাৰিছোঁ। আৰু নয়ন নীলিমৰ দৰে যিবোৰ শিল্পী আছে তেওঁলোকেও যদি এনেকুৱা ধৰণৰ পাব্লিচিটি ষ্টান ইউজ কৰে, তেওঁলোককো ক'ব বিচাৰিছোঁ, তেওঁলোককো এডভাইচ দিব বিচাৰিছোঁ যে আপোনালোকে প্ৰমোট কৰক, কিন্তু প্ৰমোট কৰাৰ নামত, প্ৰমোশ্যন কৰাৰ নামত ৰাইজক বুৰ্বক নবনাব, ৰাইজক আপুনি মূৰ্খ নবনাব, যে ৰাইজৰ আৱেগ অনুভূতিৰ লগত আপোনালোকে খেলা নকৰিব। কাৰণ এই ইয় এডভাইচ যেতিয়ালৈকে আছে তেতিয়ালৈকে কিন্তু মই এৰি নিদিওঁ, মই সদায় ৰাইজৰ লগত আছোঁ, ৰাইজৰ লগত থাকিম আৰু ৰাইজক সদায় ভুল ভাঙি দিমেই, আৰু এইটোৱে মোৰ চেনেলৰ উদ্দেশ্য। গতিকে যেতিয়ালৈকে মই আছোঁ তেতিয়ালৈকে আপোনালোকে এতিয়া ৰাইজক ঠগাব নোৱাৰে, মনত ৰাখিব, ঠিক আছে? ৰাখিছোঁ যিকাৰণে ভিডিঅ'টোৰ পৰা অকণ শ্বেয়াৰ কৰি দিব।